ঐ জহনী যোৱা তেজখোৱা তই ঐ মোক নাক কাণ চব কাটিলি চব কাটিলি ঐ মেট্ৰিকত তই একেবাৰে যাব নোৱাৰিলি খাই দিলি খাই দিলি। মই বাৰু এতিয়া কেনেকৈ মানুহৰ আগত ওলাম হা? কিমান যে কৈ আছিলোঁ বোলো মোলৈ পাছ কৰিব পাছ কৰিব। ঐ এতিয়া সেই টোপনি মাৰি পেলাইছা হা? তোৰ মই টোপনি চব ধ্বংস কৰিম চাই থাকিবি ৰ। পঢ়াৰ নামত ধান হেৰি নাই, কিতাপখন মেলে। মই এতিয়াই ভাবিছোঁ কিতাপখন নামতহে মেলি থ হা। এক যদি তই ভালকৈ মনোযোগ দি পঢ়িলিহেঁতেন আজি তই ফেইল নকৰিলি হয়, গম পাইছা নাই? মোৰ নাক কাণ চব কাটিলি চব কাটিলি ঐ চব কাটিলি তই তেজ খোৱা। ঐ ঐ তাৰ টোপনি চাচোন টোপনি চা তাৰ। মই যে অতপৰ পৰা ইমানখন বকি আছোঁ সি মানে শুনাই নাই। টোপনি ভাও ধৰিবলৈ আহিছ তই হা বেটা? পৰীক্ষাটো পাছ কৰিব নোৱাৰিলি, ইমান ধুনীয়াকৈ সি শুইছে যেনিবা, সি এই গোটেইকেইটাৰ যেনিবা সি লেটাৰহে পাইছে যেনিবা, তাৰ টোপনি শোৱা মোচন চাচোন। দুখ পাবলৈ মাৰিছো গম পাইছা নে? তই যে ইমান মজাকৈ শুই আছ হা, তোৰ লাজ লগা নাই নে? এনেকৈ শুই থাকিবলৈ লাজ লগা নাই তোৰ? কিয় লাজ লাগিব আকৌ? মোৰ কিয় লাজ লাগিব? তুমি কিহৰ লাজৰ কথা কৈছা? হে ভগৱান, মই বাৰু ইয়াক কি খাই জনম দিলোঁ? সেয়া লাজ সন্মান একোৱেই নাই বোলে। সি পৰীক্ষা দিছে ফেইল কৰিছে, সি লাজ লাগিছে মোৰ, তাৰ বোলে লাজ লগা নাই। ঐ তই গম পাইছানে নাই বাৰু হা? চবে যে মোৰ এতিয়া কিমান কথা শুনাব হা? যা তই পঢ়া শুনা বাদ দি সেই লোকৰ সেই গছৰ সেই কাহাৰ গছত আম কঠাল লাগিছে, যা বৰশীত মাছ মাৰিবলৈ যা, ওলট ওলকে ঘূৰি ফু, যা পঢ়া শুনাটো কাম নাই। তোক চাবিচোন চাবি ৰ ৰ, বাপেৰে যদি গম পায় কেনেবাকে, এতিয়াতো গম পোৱা নাই চাগে, যদি গম পায় তোক বাৰু সোধাই দিবনে কৈছোঁ হা? তই এইফালে মেট্ৰিকত ফেইল কৰিছ হা, বাপেৰে বাৰু হজম কৰিব পাৰিবনে এইটো কথা? মা পৃথিৱীত একেবাৰে নোহোৱা কামটো মই কৰা নাই নহয়, তুমি এনেকুৱাখন কিয় কৰিছা আকৌ? অকল কি মই ফেইল কৰিছোঁ নেকি? আৰু সেই মোৰ নিচিনা বহুতে ফেইল কৰিছে গম পাইছা নাই? তুমি ভাবিছা আৰু সেই চব ল'ৰা ছোৱালীয়ে পাছ কৰিছে? ইহ চবে পাছ কৰিব পাৰেহে জানিবা। ঐ তই মোৰ মুখৰ আগৰ পৰা যা, যা বুলি কৈছ নহ'লে কিন্তু এতিয়া বাহনীয়েতো সাৱ বাসাৱ কৰিম। এতিয়া তোৰ এই কথা তাৰ কথা শুনচোন, পানী নহকা তাৰ কথা, পঢ়াত হ'লে সেই কাণমোন নাই, কথা শুন। এই মাৰেজনীয়ে কথা তই চিন্তা নকৰিলি হা? এতিয়া এই লগৰ বৰুৱানী এই শইকীয়ানীহঁতে হা কিমান সিহঁতৰ নিজৰ ল'ৰা ছোৱালীৰ কথা মোৰ ওচৰত ফুটনি মাৰিব। মই বাৰু এতিয়া কি বুলি ক'ম হা? মোৰ ল'ৰাই ফেইল কৰিলে সেইখনে ক'ব লাগিব আৰু? সঁচাকৈ দেই তই নাক কাণ চব কাটিলি এতিয়া। মা তুমি যে কি কথা কোৱা, মইনো তোমাৰ নাক কাণ ক'ত কাটিলোঁ? নাকটো দেখোন তোমাৰ লগতে আছে, দেখোন কাণখনো দেখোন তোমাৰ লগতে আছে, কেতিয়ানো কাটিলোঁ? মিছা মিছা কিন্তু বদনাম কিনে নিদিবা হ'লে, কৈ দিলোঁ হ'লে। মা তোমাৰ কথা মই জানো দিয়া, গম পাইছা? হেৰি আইতাই কৈছিলে নহয় পঢ়িবলৈ বুলি স্কুললৈ যোৱা, তাৰপিছত তুমি সেই কাৰ সেই বাৰীত আম কঁঠাল আছে তাকে বিচাৰি ফুৰা, মোক এতিয়া মিছা বদনাম দিবলৈ আহিছা, নাথাকো যা। হা